ফাইনেলি গাইজ পালোহি বৰ্তমান ছেকেণ্ডখন মেলা যোনখন মই কৈ আছোঁ যে চানডুবিত তিনিখন মেলা হৈছিলে আৰু তিনিখন মেলাত তিনি নম্বৰ মেলাখন আমি ফাইনেলি পালোহি চ' ইয়াত চাওক কিমান হোৱা হোটেলে হোটেল ইয়াতো হোটেলে আছে হোটেল কিন্তু ইয়াত স্পেচিয়েলি গোটেই চাৰিওফালে মাংস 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 হাঁহ মাংস পাৰ মাংস চিকেন মাংস মুৰ্গী মাংস গাহৰি মাংস এভ্ৰিথিং ইয়াৰ সকলোখিনি মাংসই মাংস চাৰিওফালে যিমানখিনি বজাৰত দেখিছে চবফালে মাংসই মাংস ভৰ্তি হৈ আছে হোটেলত আৰু এতিয়া আমি গৈ আছোঁ ভাত যিহেতু আমি ভাত লৈ গৈছোঁ আৰু ভাত এক্সোৱেলি আমি ভাজি আলু ভাজি আৰু দালি ভাত লৈ গৈছোঁ এক্সোৱেলি এইখন হ'ল হোটেল আৰু এইখন এইখন আড্ডা হোটেল আৰু এখন এইখন হ'ব হেৰি বেলেগ হোটেল আৰু আমিও লৈ গৈছিলোঁ ভাত ভাজি দালি লৈ গৈছোঁ আৰু মামাহঁতে লৈ গৈছে ভাজিয়ে ভাতে লৈ গৈছে কণীও আনিছে কিন্তু পিকনিক বুলি ক'লেতো মাংস মেইন হয় ন গাইচ মাংস মাংস মেইন হয় চ' মাংস যিহেতু নিয়া নাছিলোঁ আৰু বনাই নিয়া নাছিলোঁ যিহেতু সেইকাৰণে ইয়াৰ পৰা আমি পাকঘৰৰ পৰা এতিয়া আমি এই পাকঘৰত আমাৰ এইখন হোটেলখনৰ পৰা আমি এতিয়া বৰ্তমান মাংস ল ল'ম মাংস ল'ম আমি মানুহ কেইটা আছোঁ বহুকেইটা আছোঁ ন চাৰিটা পাঁচটা মানুহ আছোঁ আৰু এভা এভাগ এভাগ ল'ব ল'বই লাগিব মানে পুৱা মাংস ল'ব মাংস ল'ম আৰু এতিয়া এইফালে সৰু ডাঙৰ এইফালে আছে কিবা কিবি কৰি কেমেৰা চেমেৰা মাৰি ফটো চটো মাৰি আছে আৰু এইফালে হোটেল চাই পেলাই বজাই বজাইফালে বহি আছি আটো আৰু এইফালেতো হাৰিয়াৰী হাৰিয়াৰী হৈ আছে আৰু এই যোনটো মই হাৰিয়াৰী হাৰিয়াৰী বুলি কৈছোঁ সেইটো ল'ৰাসকলৰ বাবে এটা চিগনেল দিছোঁ সকললৈ নিশ্চয় বুজিব সেইটো কি বস্তু আৰুফালে চাৰিওফালে হোটেল হোটেল হৈয়ে আছে আৰু মাংস আমি এতিয়া ল'বলৈ ওলাইছোঁ চা বিচাৰি চাইছোঁ মানে কোনখন দোকানত মানে কম টকাত আমি মাংস ল'ব পাৰোঁ একচুৱেলি আমি হাঁহৰ মাংস চাওক হাঁহৰ মাংস সকলো ধৰণৰ মাংস আছে মানে এতিয়া আমি গৈ আছোঁ ইফালে আৰু এখন হোটেল আছে সেইখনতো সুধিব গৈ আছোঁ সেইখনত পাওঁ নেকি সুধিবলৈ আৰু এখনত আছে আমাৰ মাইনাহঁতে আছে কিবা কিবি লৈ লৈ আছে সুধি আছে কিমান হয় কেইটকা হয় মাংস মানে যিহেতু নিব লাগিব মানে কম দামতে নিব লাগিব না আৰু ইফালে মাইনাই আহি আছে সুধি সুধি আহিছে কি কৈছে এতিয়া আকৌ তাত তালৈ যাব লাগিব মানে তাতে তাতে ল'ম বুলি ভাবিছোঁ আৰু এতিয়া মানে পোৱা মানে মাংসৰ কাৰণে আমি শুই ফুৰিব লগা হৈছে মানে কম দামীত মানে কম দামী নহয় কম কম পইচাত একদম মাংস মাংস নিব পাৰোঁ যাতে সেইকাৰণে মানে কম কমতে ইয়াতে মাংস চাংস লুটি চুটি একদম পুৰি চুৰি সকলো বনাইছে দাদাজনে দোকান দি আছে ধুনীয়াকৈ দোকান দি আছে এয়া চাওক কিমান ধুনীয়াকৈ দোকানখন দিছে আৰু এতিয়া মাংসখিনি দাম আৰু চাওক এই দাদাজনে লুটি বনাই আছে চাওক লুটি ঘুগুনি এয়া এই চাওক এই দাদাজনে লুটি ঘুগুনি বনাই আছে বনাই আছে মানে লুটি বনাব দিয়া সেই মুচি আছে সেইখন সেইখন থাল থালখন মুচি আছে বৰ্তমান আৰু ইফালে ভাত পিঁয়াজ চিয়াঁজ কাটি আছে আৰু ইফালে তেতিয়া দাদাজন ৰুটিখন বনাই বনাব এতিয়া আপোনালোকক দেখুৱাই আছোঁ ৰুটিখন কেনেকৈ বনাই এ চাওক ৰুটি বনাই আছে ইফালে মানে একদম মানে শুকান ৰুটি বুলি কয় শুকান ৰুটিত যোনখন তেল নোহোৱাকৈ শুকান ৰুটি বুলি কয় সেইখন ৰুটি আৰু দাদা মানে পোৱা ইছ দাদাজনৰ মানে পোৱা ইস্পিৰিয়েঞ্চ আছে সেইকাৰণে মানে সকলে ডেইলি মানে সেইকাৰণে নিজে ৰুটি বনাব পাৰে আৰু জুইটো মানে চাওকচোন এ চাওক কিমান ধুনীয়াকৈ চাওকচোন এই ৰুটিখন কিমান ধুনীয়াকৈ জুইত দিছেনে এইখন দি পেলাই ওপৰত দি পেলাই এখন জুইৰ ওপৰত লুটিখন দিছে দেখিছেনে কিমান ধুনীয়াকৈ লুটিখন বনাইছে এইটো মানে ময়ো শিকিম বুলি ভাবিছোঁ দেই গাইজ ময়ো মানে যিহেতু লুটি খাওঁ আৰু চাওকচোন কিমান ধুনীয়াকৈ লুটিখন বনাইছে কেনেকৈ একদম মানে পোৱা এক্সপিৰিয়েঞ্চ আছে বুলি কৈছে মই সুধিছিলোঁ এক্সোৱেলি কেনেকৈ মানে বহুত এক্সপিৰিয়েঞ্চ আছে বুলি কৈছে তেওঁ আৰু ডেইলি তেওঁ বনাই যিহেতু মানে গম জানেই মানে মানে কেনেকৈ টেকনিক টেকনিক আছে ন টেক টেকনিক বুলিটো এটা কথা আছে আৰু এইফালে মাইনাহঁতে সেইফালে মাংস মাছ লৈ আছে মাছ পেলাই মাংস লৈছে অঁ এইফালে চবেই খাই আছে আৰু দাদাজনে মোক সুধিছিলোঁ কিবা টেকনিক আছে ন আপুনি যে জুই তেনেকৈ লুটি এখন বনাই যায় আপোনাৰ কিবা টেকনিক আছে ন দাদাই কৈছে অঁ মানে টেকনিক বুলি ক'বলৈ গ'লে এক্সোৱেলি জানেই আৰু সেইখনৰ ওপৰত ৰুটিখন যিখন ৰুটি সেইখন ওপৰখন লৈ পেলাই জুইৰ ওপৰত তেনেকৈ দিব লাগে মানে একচুৱেলি দিব লাগে আৰু দিলে মানে লুটিখন ফুলি যাওঁ এইফালে সৌ আছে সৰু মাংসখিনি চাই আছে ন সৰু আৰু এইফালে তাৰ চাগৈ হাঁহ খাওঁ লাগি আছে ভোক লাগিছে সকলোৱে আৰু মোৰ ফুক অলপ অলপ খুব বেছি ফোক লাগি আছে এই আমি লৈ লৈছোঁ মাং মাংস মাংস নহয় মাংস অঁ মাংস লৈ লৈছোঁ আৰু এইফালে আৰু অকণ পানী মই পানী খাই আছোঁ মই পানী খালোঁ তাক এটা ডাঙৰ দিছোঁ তাৰপিছত সৰুৱে খাব আৰু সেইফালে দাদাক মই সুধিছিলোঁ যে এক্সপিৰিয়েঞ্চ আছে ন মানে টেকনিকেলি মানে তাৰ মানে মাহ টেকনিকটো টানে মানে কেনেকৈ বনাব লাগে আৰু কিমান মানে সদায় সদায় যিহেতু বনাই আছে টেকনিকটো আছিলে এক্সপিৰিয়েঞ্চটো হয় এক্সপিৰিয়েঞ্চ বনাই থাকিলে কেনেকৈ বনায় কেনেকৈ সকলো গম পোৱা যায় আৰু এইফালে আধা আমাৰ পোৱা একদম মানে কি ক'ম আৰু পানী মুখৰ পা মুখৰ পৰা পানী বৈ গৈছে মানে মানে ভোগ লাগি আছে যিহেতু চবেই চব গাহৰি মাছ বটি বটিয়া মাছ খে প্লেট আৰু এইফালে গাহৰি মাংস এইফালে লোকেল মাংস আৰু সেইফালে হাঁহৰ মাংস গাইছ য়েছ এইবিলাক মাংস মাংস আৰু এই মামাই এইফালে চাই চাই হাঁহি আছে তাৰমানে হাঁহি আছে মানে খাবলৈ মন গৈছে গাইচ সেইটোৱেই আৰু একচুৱেলি চবেই ভোক লাগিছে যিহেতু আৰু খাব খাবতো লাগিবই আৰু মোৰ ভোক লাগি আছে বহুতখিনি ভোক লাগি আছে আৰু আজি এইটো শেষতো ভিডিঅ' হ'ব যোনটো চান টুপি লাষ্ট ভিডিঅ' বুলি কয় এইটো ভিডিঅ' হ'ব আৰু ইয়াৰ পিছত কোনো ভিডিঅ' নাগাই আৰু নেক্সট ভিডিঅ' আপোনালোকে পাব জোনবিন মেলাত ভিডিঅ' আহি আছে সেয়া ভিডিঅ' দিম ঠিক আছে যোন নতুন এইবছৰ নতুন জানুৱাৰী যিহেতু জুমি মেলা হয় নতুন জুবিন মেলাত আপোনালোকে যাদু মন্ত্ৰ চুমন্ত দেখুৱাম আৰু টেন চেইনবিলাক সকলো দেখাম আৰু ছাবস্ক্ৰাইব কৰিবলৈ বস্তু দিপতা মটৰফালে ইউটিউব চেনেলটো ঠিক আছে আৰু এইফালে আমি এতিয়া গৈ আছোঁ চিক্কেন ল'বলৈ একচুৱেলি ভাজা চিকেন ল'বলৈ গৈ আছোঁ তাতো মানে সুধিব তাতো সুধিব লাগিব আৰু যোনটো মাংস ল'লে পেক পেক কৰে সেই সেই পেকিংটো পেকিং কৰা বস্তুটো যোনটো বাতি বুলি কয় সেই বস্তুটো সেইখন দোকানত নাছিল য'ত মাংস লৈ লৈ আছে তাৰ সেইখনৰ একচুৱেলি যোনটো পেকিং কৰা বাতি সেইটো নাই আৰু এতিয়া আমি পালোঁ ৰাজা হোটেল আৰু এইখন ৰাজভা ৰাভা ধাবা অ'কে ৰাভা ধাবা হয় দুহেজাৰ বাইছত এইখন আৰম্ভ কৰিছিলে এইটো হোটেলখন আৰু এইফালে আছে লোকেল মুৰ্গী বান্ধা হৈ আছে এ চাগে তাৰপাছত কাৰণে এনেই বনোৱা হয় আৰু এইফালে চাৰিওফালে মানুহ ফৰ্তি হৈ আছে খাই আছে আৰু এইফালে মেনু চেনু মেনু চেনু আছে মেনুবিলাকো আপোনালোকক দেখুৱাই দিছোঁ অলপ অলপ আৰু ইমানটো নেদেখুৱাওঁ আৰু এতিয়া আমি গৈ আছোঁ এইফালে এইফালে ইয়াৰ পৰা বাই ল'ব লোকেল চিকেন এশ টকা ল'ব আৰু লোকেল চিকেন মানে ভাজা চিকেন আম সেইটো ল'ব এইয়া এই বাতিটো দেখিছে যে এনেকুৱা বাতিৰে বাতিয়ে লা লাগিব মানে তাৰ সেইখন দোকানৰ এনেকুৱা বাতি পেকিং কৰা বাতি এনেকুৱা নাছিলে চ' এইখনৰ যোনখন লাভা হ'ল ধাবা বুলি কয় সেইখন আমি নিবলৈ আহিছোঁ আৰু এয়া চাওক কিমান ধুনীয়াকৈ মানে বনাব এইখনতে যোনটো পেকিং হয় বাতি পেকিং কৰা বাতিটো সেইটো লৈছোঁ আৰু এশ টকা বাই ল'ব চিকেন ভাজা চিকেন ল'ব আৰু তাতে মানে যেতিয়া ভাতখিনি খাম আৰু তেতিয়া তাত মানে ভাত খোৱাখিনিও অকণমান ভিডিঅ'টো দেখুৱাই আছোঁ আৰু এইফালে এইফালে এখন আছে আৰু এইখনতে অকণমান ইয়াত সুধিব আহিছোঁ যে এনেকুৱা বাতি আছে নেকি ডাঙৰ বাট এনেকুৱা ডাঙৰ বাতি আছে নেকি আছে বুলি কৈছে আৰু আছে কাৰণে ল'লোঁ নাই বুলি ক'লে একচুৱেলি পিছত নাই বুলি কৈছে আৰু সেইকাৰণে মানে সেই বাতিটোকে ল'লোঁ যোনটো খৌ বাতি হয় সেইটোকে চাৰে পাঁচটামান লৈছোঁ আৰু সেই বাতিটো লোৱাৰ পিছত আমি এতিয়া আকৌ বাতিটো লৈ যাম য'ত য'ত মানে মাংস মাংসখিনি বনাব তালৈ যাওঁ তাতে তাতে গৈ মানে এনেকুৱা বাতিকেইটাত মাংসখিনি ফুৱাম আৰু ফুৱাই পেলাই য'ত গাড়ী পাৰ্কিং কৰিছিলোঁ প্ৰথমতে য'ত গাড়ী পাৰ্কিং কৰিছিলোঁ আমি য'ত পঞ্চাছ টকা বুলি কৈছিলোঁ যে গাড়ী পাৰ্কিং সেই তালৈ আমি বস্তুখিনি লৈ যাব লাগিব আৰু ইয়াত দেখিছে ইয়াত চিকেন আছে চিকেন গাহৰি গাহৰি সকলো আছে কিন্তু আপোনালোকক ধৰিব নোৱাৰিব যে কোনো চিকেন কোন গাহৰি মানে আটা হৈ আছে যিহেতু আৰু সেইকাৰণে মানে ধৰিব নোৱাৰিব মানে মই ধৰিব পৰা নাই একচল্লিছ ঠিক আছে আৰু এই দাদাৰ কাৰণে ধুনীয়াকৈ সুধি আছোঁ চিকেন চিকেন হয়তো লোকেল চিকেন হয়তো গাহৰি নহয়তো মানে গাহৰিলৈ আমি নাখাওঁ সুধি আছোঁ কৈ আছোঁ আৰু এতিয়া মানে দাদাই যেন মানে কৈ আছে ইয়াৰ চিকেনে হয় মানে এতিয়া জুইত পুৰিছে জুইত পুই পোৱা চিকেন বুলি কয় একচুৱেলি আৰু পুৰি আছে আমাৰ চিকেনটো আৰু চিকেনটো পোৱাৰ পিছত যোনটো আমি এটা বাতি আছে সেইটো বাতিত সেই বাতিটো সেইখিনি চিকেনখিনি ভাজা চিকেনখিনি বা পোৱা চিকেন বুলি ক'লে ফুল নহ'ব সেইখিনি বাতিত ফোৱা হ'ব আৰু লোৱাৰ পিছত আমি কি কৰিম সেই বস্তুখিনি আমি লৈ তাত যাম আৰু এতিয়া আমি য'ত আধা আমাৰ মামা আছে আধা নামা এয়া প্ৰায় এইফালে পইচাটো উঠিছে আৰু এইফালে য'ত মামা আধা মামা আছে তাত আমি এতিয়া তালৈ যাওঁ মই পইচাটো লৈ যাওঁ তাত মামাই মাংসখিনি লৈ আছে ডাঙৰ মাংস মানে যোনটো লোকেল মাংস হয় সেইটো লৈ আছে হাঁহ মাংস বা চিকেন মাংস যি হয় সেইটো লৈ আছে আৰু সেই বস্তুটো এতিয়া লওঁগৈ আৰু ছাবস্ক্ৰাইব কৰি দিব কিন্তু নাপায় সেই বস্তু ছাবস্ক্ৰাইব কৰি দিব চলাই ইউটিউব চেনেলটো আৰু এয়া চাওক মাহঁতে ধুনীয়াকৈ একদম ভাত খাই আছে আৰু মই যে ভিডিঅ' কৰি আছোঁ মই খোৱা নাই বুলি নাহিব ময়ো এক্সোৱেলি খালোঁৱেই ভাত এক্সোৱেলি মাহঁতকৈ মাইনাহঁত বাহঁতকৈ আগতে আগতে মই খাই হ'ল আৰু পাপাহঁতক খাই হ'লেই চব মাহঁতে বোলো খাই আছে অলপমান ভিডিঅ' কোৱা কোৱা যাক আৰু সেইফালে আছে মাহঁতে ভাত খাই আছে একদম মা মাংস কণী তাৰপিছত আলু ভাজি আৰু দালি খাই আছে আৰু ইফালে সৰু ডাঙৰ আছে পানী খাই আছে সিহঁতে আৰু এতিয়া আমি লাহে লাহে ধীৰে খাই বৈ আমি মানে ঘৰলৈ যাব যাবলৈ আৰম্ভ হৈছোঁ আৰু লাহে লাহেখিনি এতিয়া মাহঁতে খাই হোৱাৰ পিছত বস্তু বাহনেই সোম সোমাই পেলাই গাড়ীত সোমাই পেলাই আমি ঘৰলৈ মানে যাবলৈ ৰেডি আৰু ৰেডি হ'ম লাহে ধীৰে আৰু সিহঁতে কিবা কিবি পানী চানী খাই আছে মাহঁতে লাহে লাহে খাই আছে হোৱা নাই এতিয়ালৈ হোৱা নাই বাৰু আৰু লাহে লাহে হ'ব যিহেতু লাহে লাহে খাই আছে মাহঁতৰ অলপমান খা খোৱা লাহে লাহে খাই কেনেকুৱা দেৰি হ'ব আৰু আপোনালোকে এটা কথা কৈ দিওঁ নতুন বছৰ বুলি সকলোকে শুভেচ্ছা জনালোঁ আকৌ বা আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব স্ব দিপা মটৰ ফুলাৰ ইউটিউব চেনেলটো আৰু লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নিজৰ বন্ধু বান্ধৱীসকলৰ সকললৈ আৰু যোনে জোপা চাইছে এটা কমেণ্ট কৰিব আৰু এই সৰুৱে গামোচা কেমেৰাতে দি দিছিলে কেমেৰাটো মানে গামোচা হৈ গৈছিলে আৰু এতিয়া মাহ আমি এতিয়া যাম ক'ত যাম আমি একচুৱেলি এনেকুৱা চানডুপিত ইমানে ভাল লাগিলে ইমানেই ভাল লাগিল আপোনালোকেও এবাৰ আহিবচোন গাড়ী আপোনালোকেও এবাৰ আহি চাব চান্দুপি নতুন বছৰ বুলি আহি আপোনালোকেও এবাৰ চানডুপি যাব আৰু চানডুপি মানে কি হয় একচুৱেলি যেতিয়া যায় একদম গৈ ভাল লাগে কাৰণ মেলা হয় একদম মানে বিভিন্ন ধৰণৰ বস্তু চাবলৈ পোৱা যায় গাড়ী আৰু ইফালে দেউতাই আছে আৰু ইফালে মাহঁতে খাই আছে অলপ অলপকৈ আৰু আমি যোৱা মানে আমি কি কি হ'ল সকলোখিনি গম পাই থাকিব কিন্তু এতিয়াতো বৰ্তমান ফূৰ্তি হৈ আছে এতিয়াতো এতিয়াতো বৰ্তমান ফূৰ্তি কিন্তু আমি যেতিয়া ঘৰলৈ গৈ আছিলোঁ তেতিয়া বহুখিনি মানে কিবা কিবি হৈ গৈছিলে সেইখিনি কওঁ নে নকওঁ বুলি ভাবি ভাবিছোঁ কিন্তু কৰি দিয়াই ভাল হ'ব আমাৰ মামাহঁতে আমাককৈ আগতে গাড়ীখন লৈ মানে ঘৰলৈ গৈ আছিলে আৰু হঠাতে মানে গাড়ীখন যিহেতু গুৱাহাটীতে বহুত গাই ভিৰ হয় ৰাতি আৰু আমি গৈ পাওঁতে যাওঁতে যাওঁতে আমি যিহেতু ৰাতি হয় হৈছে চ' যাওঁতে যাওঁতে যেতিয়া ৰাতি হৈ গৈছে তেতিয়া আমাৰ মামাহঁতে আমাককৈ মানে আগতে আগত গুচি গৈছে চ' আগত যোৱাৰ বাবে মামাহঁতে কেনে গৈ আছিলে এনে গাড়ীত গৈ আছিলে আৰু আমিতো বহুতখিনি পিছ পৰি আছোঁ বৰ্তমান বাট মামাহঁতে যেতিয়া গৈ আছিলে গুৱাহাটী যেতিয়া ৰাস্তাত পাইছে সেই পাইছে গৈ তেতিয়া মানে গাড়ী বহুত ফ্ৰী আছিলে আৰু ফ্ৰী থকাৰ বাবে এনেকুৱা হৈছোঁ যে মামা লাহে লাহে গৈ আছে আৰু পিছৰ ফালৰ পৰা এখন বাইক আহি আছিলে বাইক এখন আহি থকাৰ পিছত এজন যোনজন মানে যোনজন ল'ৰা বাইক লৈ আহিছিলে সেই বাইকৰ পিছত এজনী মহিলা বহি আছিল মানে আৰু সেই বাইকখন লৈ অহা ল'ৰাজনে মানে আমাৰ মামাহঁতৰ গাড়ীখনৰ সুনাম মাৰি দিয়ে থোকে আৰু তাতে মানে কিবা কিবি মানে প্ৰব্লেম হৈ গৈছে আৰু সেইখিনি মানে এক্সিডেণ্ট হৈ গৈছে মানে ভয়ংকৰকৈ ডাঙৰকৈ এক্সিডেণ্ট হৈ গৈছে মামাটো একো নহ'লে বাট পিছত বহি থকা মানুহজনী মানে পৰি গৈছিলে আৰু মামাক মানে বেছি মানে খচাটো হৈ গ'ল মামাৰ কাৰণে মানে বহুত মামাই একচুৱেলি আমাৰ মামাই লুখী দিলে গাড়ীখন কিবা হৈছে এনেকৈ এনেকৈ লুখি দিয়াৰ কাৰণে এক্সোৱেলি বহুতখিনি প্ৰব্লেম হৈ গ'ল সেইখিনিতে আগবাঢ়ি নাযাওঁ আৰু এতিয়া চাওক কিমানখিনি ধুনীয়া জংঘল জংঘলে জংঘল আৰু ইয়াত কয় হেনো লাতি ইয়াত হেনো হাতী আহে হাতী জংঘলী হাতী বুলি কয় যে সেইবিলাক হাতী আহে এক্সোৱেলি হাতী এই যে আমি যে গৈছিলোঁ যে চানডুবি যে লেকখিনি যে আছিলোঁ যে নাও নাও যে উঠিছিলোঁ সেই নাও শিপাই হাতী আহে লাতি ৰাতি মানে আহে আৰু আমি সেইকাৰণে সোনকালে গুচি আহিছোঁ আৰু তাত ৰাতিও থাকিব পাৰে মানুহে আছে এনেকুৱা টাইম চেম লেকিন কোনটো আমি ইমান থাকি এনেকৈ ভাল নাপাওঁ এনেকুৱা ভয়ংকৰ জেগাত মানে কিন্তু এয়া চা কিমান ধুনীয়া প্ৰকৃতিত সিজনে চাৰিওফালে গছ গছনি আৰু এইফালে চান্দুবি হ'ল আহিবলৈ বেছিভাগ যোনবিলাক কপিল মানে বিয়া বিয়া পতা মানুহ সিহঁতৰ বাবে ভাল এটা প্লেচ হয় চানডুবি কাৰণ চানডুবি এক্সুৱেলি ফূৰ্তি কৰিবলৈ বহুত ভাল হয় আৰু কাৰণ নাও নাওটোও উঠিব পাৰিব তাৰপিছত মেলাও হৈ থাকে আৰু চু মানে চবৰে কাৰণে ভাল চাবলৈ আৰু বিশেষকৈ হাতী হাতী হাতীও ওলায় ৰাতি ৰাতি আৰু এইফালে জং গোটেই জংঘল মানে চাৰিফালে গছ গছনি আৰু এনেকুৱা এনেকুৱা গছ গছনিৰ ন এনেকুৱা জেগাত বিশেষ অ' আৰু স্পেচিয়েলি এনেকুৱা জেগা মই যেতিয়া এনেকুৱা জেগা আহোঁ তেতিয়া এনেকুৱা জেগাত একচুৱেলি ফটো মুভি শ্বুটিং কৰিবলৈ বেছি ভাল হয় কাৰণ এনেকুৱা জেগাত যিহেতু গছাইফালে গছ গছনি নাথাকে অকণমান আন্ধা টাইপ হৈ থাকে আৰু অকণমান ফুটীয়া টাইপ নিচিনা লাগে চ' একচুৱেলি মই ক'বলৈ গ'লে এনেকুৱা জেগা ফুটিয়া মু ফটো মুভি শ্বুট কৰিবলৈ বা ভিডিঅ' শ্বুট কৰিবলৈ ভাল হয় আৰু বা ইয়াত ফিল্ম বনাবলৈ এক্সোৱেলি ভাল হয় মই যদি কেতিয়াবা শ্বৰ্ট ফিল্ম এখন বনাওঁ তেতিয়া নহ'লে তেতিয়াহ'লে মই নিজ মোৰ নিজৰ মানে যোনে যোনে কেৰেক্টাৰ আছে সিহঁতক লৈ চানডুবুলি আহিম এনেকুৱা টাইম টাইমত আৰু আৰু তেতিয়া ইয়াত মানে অকণমান শ্বুটিং কৰিম চা মানে চাই ইফালৰ পৰা ফুট আহিব এনেকৈ কিবা আহিব মানে সেনেকুৱা আৰু চাছ চাব কৰিব